আর ইতিমধ্যে আমি আপনার জানাইছো যে গুয়াহাটি মহানগরী বিশেষ মালিগাঁওত করোনার গণসংক্রমণের ভয়াবহতার প্রতি লক্ষ্য রাখি আজিরে পড়া দুই নম্বর ওয়ার্ডত কোভিড পরীক্ষণ আরম্ভ করেছে স্বাস্থ্য বিভাগে আর দুদিনের ভিতর প্রায় 3000 পরীক্ষণ সম্পন্ন করার লক্ষ্য নির্ধারণ করেছে স্বাস্থ্য বিভাগে। সেই অনুসরি আজি পুয়ারে পড়া স্বাস্থ্য বিভাগের একটা দল মহানগরীর পান্তুর দুই নম্বর ওয়ার্ডত উপস্থিত হয়ে আরম্ভ করেছে কোভিড পরীক্ষণ। গুৱাহাটী মহানগরীর ভয়ঙ্কর গণসংক্রমণের প্রতি লক্ষ্য রাখি স্বাস্থ্য বিভাগের গুরুত্বপূর্ণ সিদ্ধান্ত, ঘরে ঘরে কোভিড পরীক্ষা দুই নম্বর ওয়ার্ডত মহানগরীর পান্ডু অঞ্চলত। আমার পান্ডু ওয়ার্ড নম্বর টুত আমি যাক মানুষ রয়ে গেছে ঘরে ঘরে গই আমি এই টেস্ট করিম, এই রেপিড টেস্ট। এই টেস্টর রিজাল্টের লগে আপনার 15-20 মিনিটের ভিতর পাওয়া যায়। যেটা আমি পজিটিভ কেজাটা পাম তখন আমি আর তার লগে লগে তারপর আমি আইসোলেট করে আইসোলেশন সেন্টারলে পঠাই দিই। হয়ে গেল যেগেটিভ হব আমি আকো থ্রোট চাপ করিম, কই ঘরলে যাব দিম, চারিদিন সময় লাগবে, সেইখানে ঘর কোয়ারেন্টাইন থাকবে, ঘরেরপা ওলাব নয়। আমি কি করেছো গোটা ওয়ার্ড নম্বর টুটু লইছো, এই গোটা এরিয়াটা আমি দুইভাগ করে লইছো, 50% আজি করি, 50% কালি করি। আজি আমার 10টা টিম যাব, 10টা টিমত এরিয়া ভগাই দিয়া হয়েছে। প্রত্যেকটা টিমত আপনার এজন মেডিকেল অফিসার থাকিব, এজন দুটা ডেপুটি ইলেকট্রিশিয়ান থাকিব, এগারে আশা থাকিব আর ডাটা এন্ট্রি অপারেটর থাকিব। প্রত্যেক জ্যেষ্ঠ সাংবাদিক বিপুল কুমার বমনক সহ আমি যোগাযোগ স্থাপন করেছো এই মুহূর্তে পোনপটীয়া সম্প্রচারত। বিপুল, আপনার কাষলৈ আহিছো, দুদিনত 3000 পরীক্ষা সম্পন্ন করার লক্ষ্য নির্ধারণ স্বাস্থ্য বিভাগের, এই মুহূর্তে জনক দুই নম্বর ওয়ার্ডত স্বাস্থ্য বিভাগে কি কি কাম হাতত লৈছে পরীক্ষণের ক্ষেত্রে? কিছু সময় আগতে এই পান্ডুর যে দুই নম্বর ওয়ার্ড, এই দুই নম্বর ওয়ার্ডটা একটা ডাঙর ওয়ার্ড গুৱাহাটী পৌর নিগমের। এই ওয়ার্ডত ইতিমধ্যে টেস্টিং আরম্ভ হয়েছে, এন্টিজেন রেপিড টেস্ট। আর এই টেস্ট আমি দেখিছো যে এই যুর অঞ্চল আজি আদাবাড়ি আর পান্ডুর লোকনগর আর লোককলনি লগতে আনন্দপুর হারুণপট্টি এই অঞ্চল সমূহত বিভিন্নটা যেলকর চিকিৎসকর দল টেস্ট আরম্ভ করেছে। মূল পিছফালের এই পরিবেশ যে আসলতে ঘরে ঘরে গই এই এন্টিজেন টেস্ট আরম্ভ করেছে। আর আমি দেখিছিল যে অকমান সাড়ে 9টা 10টা বজার আরম্ভ হব বলে কৈছিলে, আরম্ভ হওঁতে এঘন্টা পলম হয়েছে, কিন্তু 11টা বজারপা এই বিভিন্ন এই দুই নম্বর ওয়ার্ডর বিভিন্ন ঠাই, মানে পুনের এবার কৈছো যে লোককলনি বা লোকনাথ মন্দির, আনন্দনগর, হারুণপট্টি, আদাবাড়ি আর স্টোর গেটত এই ধরনের বিভিন্ন অঞ্চল ভগাই লৈছিলে। কারণ আমার দর্শকে জানে যে এই যে দুই নম্বর ওয়ার্ড 31টা ওয়ার্ডের ভিতর ইয়াত সংক্রমণের সংখ্যা সর্বাধিক আসে, আর তারবাবে এই ইয়াতে রেপিড এন্টিজেন টেস্ট আজিরেপা আরম্ভ করেছে। এই প্রক্রিয়া আরম্ভ হয়েছে, ইয়াত কিছু এই চিকিৎসকর এই বা আশাকর্মী এই যেটা দল তখন আমি অল্প কথা পাতি। মানে প্রথমে কথা পাতি, আপনি অকন আগবাড়ি আহক, আপনার টেস্ট হল নাকি? টেস্ট হওয়া নাই, সব কাগজ লিখা পড়া হয়েছে, বর্তমান টেস্ট হওয়া নাই। কিমানজন আপনার পরিয়ালের? মূল পুর পরিয়ালের দুজন আছে নিজে, আর বেলে ভাড়াটিয়া জন আছে। এই টেস্টটু আপনি এটা লিখা পড়া কাগজপত্রবিলাক ফিলাপ করবেন? মানে আপনার লগত অকমান কথা পাতিব বিচারিছো, অকমান জনাওকছন কি ধরনের কি প্রক্রিয়াটো কেনেকে আরম্ভ করেছে? এতিয়াতো বর্তমান এইখানে আপনার টেস্ট ডাটা এন্ট্রির কাম চলি আছে, ডাটা এন্ট্রির কাম খুলি ধোয়ার পিছত স্যাম্পল লয়ে টেস্টিংয়ের কাম আরম্ভ হব, তারপর যেখানে পজিটিভ আহে তো সেইখানে আমার সেন্টারত পঠাই দিয়া হব, তারপর বাকিখিনি আপনার নেগেটিভ যেখানে থাকে সেইখানে নেগেটিভ। কেনেকুৱা কি কি ধরনের টেস্ট হব আর টেস্টের আগে আগে কি প্রক্রিয়া আরম্ভ হয়েছে কখন? টেস্টের আগে আগে বর্তমান একু সেনেকে নাই, মানে টেস্টর আপনার তো এই রিপিট এন্টিজেন টেস্ট যে নতুনক লঞ্চ হয়েছে সেইটো করে ইয়াত হব। নাজিল সোয়াব হয়, নাকর পৰা লওয়া হয় স্যাম্পলটো লৈ কিনে সেইটো টেস্ট করা হয়। এটো যেটো রিপিট এন্টিজেন টেস্ট নতুন কৰি হৈছিল। জয়ন্ত, এই যিখন ইয়াত পান্ডু ষ্টেডিয়ামৰ কাষতে এই লোককলনীত এই আৰম্ভ কৰিছে এনে ধৰণে, আৰু ঘৰে ঘৰে গৈ ইয়াত এটা দল নহয় প্ৰায় 10টা দলে পৰীক্ষা সম্পন্ন কৰা হ'ব, কিমান দিন লাগিব ফলাফল লাভ কৰাৰ ক্ষেত্ৰত? হয়,
মই তেখেতসকলৰ মুখৰ পৰা এবাৰ জানিব বিচাৰিছোঁ, আপুনি অকণ জনাওকচোন এই ফলাফলটো পাবলৈ কিমান সময় লাগিব? টুৱেণ্টি মিনিটৰ ভিতৰত ওলাই যায়, থাৰ্টি থাৰ্টি টুৱেণ্টি মিনিটৰ ভিতৰত, টুৱেণ্টি টু থাৰ্টি মিনিটৰ ভিতৰত ওলাই যায়। পিপিই কিট পিন্ধি, হয় পিপিই কিট পিন্ধি ফুল পিপিই কিট পিন্ধি কিনি চেম্পলটো লোৱা হয় নাকৰ পৰা লৈ কিনি আপোনাৰ চেম্পলটো টেষ্টিং যেনেকৈ টেষ্টিং প্ৰচিডিউৰ থাকে সেইমতে টেষ্টিং কৰা হয়। তাৰপিছত আপোনাৰ টুৱেণ্টিৰ পৰা থাৰ্টি মিনিটৰ ভিতৰত ৰিপৰ্ট দিব পাৰি। জয়ন্ত, বিশ বিশ মিনিট বা আধা ঘণ্টাৰ ভিতৰত ফলাফল আহিব আৰু তাত যদি কৰোণা পজিটিভ পোৱা হয় তেনেহ'লে হয়তো তেওঁলোকক খানাপাৰাৰ যি অস্থায়ী কৰোণা যি কেয়াৰ চেণ্টাৰ আছে তালৈ লৈ যাব। মুঠৰ ওপৰত এই এটা কৰোণা মহামাৰীৰ বিৰুদ্ধে এই যুদ্ধখন এই গুৱাহাটী পৌৰ নিগমৰ দুই নম্বৰ ৱাৰ্ডৰ পৰা আৰম্ভ কৰিছে ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে। বিপুল, দুই নম্বৰ দুই নম্বৰ ৱাৰ্ডৰ আৱাসীসকলে যি টেষ্ট আজি সম্পন্ন কৰা হৈছে ইয়াৰ প্ৰতি কেনেদৰে সঁহাৰি জনোৱা পৰিলক্ষিত হৈছে? চাওক, এই ৱাৰ্ডটো বহুত ডাঙৰ ৱাৰ্ড। আগতে গুৱাহাটী পৌৰ নিগমত ষাঠিটা ৱাৰ্ড আছিলে মুঠতে, তাৰপিছত সেই ষাঠিটা ৱাৰ্ড কমাই এতিয়া একত্ৰিছটা ৱাৰ্ড কৰিছে আৰু এইটো হ'ল দুই নম্বৰ ৱাৰ্ড। ইয়াত আমি যদি কওঁ যে একেবাৰে জালুকবাৰী অকণমান পাৰ হৈ আহি আদাবাৰীৰ পৰা একে পাণ্ডুৰ ব্ৰহ্মপুত্ৰ ঘাটলৈকে আৰু এইফালে মালিগাঁও ওচৰলৈকে ডাঙৰ ৱাৰ্ড, গতিকে ইয়াত আমি দুটা দল আমি ভগাই লৈছোঁ। আমি বিভিন্নজন মানুহৰ লগত কথা পাতিছোঁ, স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, কোনো আপত্তি কৰা নাই। তেওঁলোকে আচলতে তেওঁলোকৰ টেষ্ট কৰিবৰ কাৰণে তেওঁলোকে অনুমতি প্ৰদান কৰিছে আৰু যাতে তেওঁলোকৰ পজিটিভ হ'লেও একো ভয় খোৱা নাই বা নিগেটিভ হ'লেও একো ভয় খোৱা, তেওঁলোকে নিজ আগ্ৰহেৰে আগবাঢ়ি আহিছে। জয়ন্ত, হয় বিপুল, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক। আৰু ৰাইজে স্বতঃস্ফূৰ্ত সঁহাৰি জনোৱা পৰিলক্ষিত হৈছে ৰেপিড এণ্টিজেন টেষ্ট, য'ত বিছৰ পৰা ত্ৰিছ মিনিটৰ সময়ে প্ৰয়োজন হয় ফলাফল লাভ কৰাৰ ক্ষেত্ৰত, আৰু সম্পূৰ্ণ সুৰক্ষিতভাৱে এই পৰীক্ষণ সম্পন্ন কৰি থকা হৈছে। ইতিমধ্যেই কিছু সময় পূৰ্বৰ পৰা আৰম্ভ হৈছে, একাংশ লোকে ইতিমধ্যে নিজৰ স্বাব দিবলৈ আগবাঢ়ি অহা পৰিলক্ষিত হৈছে। ঘৰে ঘৰে এই পৰীক্ষণ সম্পন্ন কৰিবলৈ স্বাস্থ্য বিভাগৰ দল বৰ্তমান উপস্থিত হৈছে মহানগৰী পাণ্ডুৰ দুই নম্বৰ ৱাৰ্ডত। ঐতিহাসিক কাৰেংঘৰ মুকলি পৰ্যটকৰ বাবে। প্ৰায় এশ দিনৰ পিছত পৰ্যটকৰ বাবে মুকলি কৰা হ'ল ঐতিহাসিক কাৰেংঘৰ। ৰাজ্যৰ ঐতিহাসিক ক্ষেত্ৰসমূহ পুৰাতত্ব বিভাগৰ নতুন নিয়মেৰে মুকলি কৰা হয়। শিৱসাগৰ জিলাৰ গড়গাঁৱৰ ঐতিহাসিক কাৰেংঘৰো দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হয়। আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব নাজিৰাৰ পৰা আমাৰ সাংবাদিক নবুল কোঁৱৰে। হয়, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ঐতিহাসিক গড়গাঁও কাৰেংঘৰত আৰু যোৱাকালিৰ পৰা পুনৰ মুকলি হৈছে কাৰেংঘৰৰ দুৱাৰ। বিশ্বত্ৰাস কৰোণা ভাইৰাছৰ কাৰণে কাৰেংঘৰৰ দুৱাৰ বন্ধ আছিল আৰু অকল কাৰেংঘৰেই নহয়, যিমান ঐতিহাসিক সমল আছে সেইসমূহ সমলৰ আচলতে প্ৰৱেশ নিষিদ্ধ আছিল। পুৰাতত্ব বিভাগে এই নিয়ম কৰিছিল। যোৱা 22 মাৰ্চৰ পৰা বন্ধ আছিল এই পুৰাতত্ব বিভাগৰ সকলো সমলৰ দুৱাৰ, কিন্তু আজি পুনৰ যোৱাকালিৰ পৰা পুনৰ মুকলি হৈছে এই ঐতিহাসিক সমলৰ দুৱাৰসমূহ। আৰু কাৰেংঘৰত যিসকল কৰ্মী আছে আমি তেওঁলোকৰ পৰা জানিম নতুন নিয়মেৰে পুনৰ এই মুকলি হৈছে কাৰেংঘৰৰ দুৱাৰ। কি ক'ব যিটো নতুন নিয়ম? হয়, এই যোৱা মাৰ্চৰ 22 তাৰিখৰ পৰা আমাৰ গড়গাঁও কাৰেংঘৰটো আদি কৰি ৰংঘৰ তলাতল ঘৰ সকলোখিনি বন্ধ হৈ আছিলে কৰোণা ভাইৰাছৰ মহামাৰীৰ কাৰণে। আৰু আপোনাৰ যোৱাকালিৰ পৰা পুনৰ মানে এইটো 6 তাৰিখৰ পৰা খোলা হৈছে। নতুন নিয়ম কিছুমান আহি পৰিছে ইয়াত। আগতে আপোনাৰ কেচ পে'মেণ্ট কৰি আপোনাৰ টিকেটটো ক্ৰয় কৰিছিলে বা আপোনাৰ কাৰ্ড পে'মেণ্ট কৰিবলগীয়া হৈছিলে, আৰু বৰ্তমান সেই কেচ পে'মেণ্ট আৰু কাৰ্ড পে'মেণ্ট যোগেদি এতিয়া টিকেট ক্ৰয় কৰিব নোৱাৰিব। এতিয়া অনলাইনত আপোনাৰ টিকেটটো ক্ৰয় কৰিব লাগিব অনলাইনৰ যোগেদি। আৰু কিছুমান মানে আৰু নীতি নিয়ম আছে, ধৰক এই চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব, মাস্ক ব্যৱহাৰ কৰিব লাগিব, বিনা মাস্কত মানে প্ৰৱেশ নিষেধ আছে। আৰু ইয়াত মানে যিবিলাক দৰ্শনাৰ্থী আহিব, পৰ্যটক আহিব, আৰু তেওঁলোকে ইয়াত বহা মেলা নিষেধ আছে, কোনো বস্তু টাচ কৰিব নোৱাৰিব, ইয়াত বহাটো বহিব নোৱাৰিব, জাষ্ট চাব লাগিব আৰু যাব লাগিব। আৰু তেওঁলোকে গেটত সোমাওঁতেই গেটত আপোনাৰ নাম, এড্ৰেছ আৰু কণ্টেক্ট নাম্বাৰটো এণ্ট্ৰি কৰিব লাগিব। মহানগৰী ইখনৰ পিছত সিখন আৰক্ষী থানাৰ আৰক্ষী আক্ৰান্ত হৈছে কোভিড 19ত। শেহতীয়াকৈ সাতগাঁও আৰক্ষী থানাৰ 4গৰাকী আৰক্ষী আক্ৰান্ত হৈছে কোভিডত। সোমবাৰে আৰক্ষী থানাখনৰ 4জন আৰক্ষীৰ দেহত ধৰা পৰে কোভিড 19 পজিটিভ। অৱশ্যে এই পৰ্যন্ত থানা চৌহদ চেনিটাইজ কৰা হোৱা নাই। মহানগৰীত ইখনৰ পিছত সিখন আৰক্ষী থানাৰ আৰক্ষী বিষয়াৰ পৰা কনিষ্টবল আক্ৰান্ত হৈছে কোভিড 19ত। ইতিমধ্যে কালি এক সংবাদমেলত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই উল্লেখ কৰিছে ৰাজ্যত কিমান সংখ্যক লৈ আৰক্ষী আক্ৰান্ত হৈছে কোভিড 19ত। আৰু শেহতীয়াকৈ মহানগৰীৰ সাতগাঁও থানাৰ 4জনকৈ আৰক্ষী আক্ৰান্ত হৈছে কোভিড 19ত, কিন্তু এই পৰ্যন্ত চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰা হোৱা নাই থানাখনত।
এই সন্দৰ্ভত অধিক জনাব হাতগাঁৱত আৰক্ষী থানাৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনে। রূপ লৈছে গণসংক্রমণৰ শেহতীয়াকৈ দিশপুৰ পানবজাৰ আৰক্ষীৰ পিছত এইবাৰ হাতগাঁও থানাৰ চাৰিজন আৰক্ষীৰ দেহত ধৰা দিছে কৰোণাৰ পজিটিভ। আৰু মই এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰী যে হাতগাঁও আৰক্ষী থানাত, এই হাতগাঁও আৰক্ষী থানা আৰু হাতগাঁও আৰক্ষী থানাৰ চাৰিজনকৈ আৰক্ষী তেওঁলোকে যোৱাকালিৰ ভাগত তেওঁলোকৰ কোভিড টেষ্ট কৰা হৈছিল আৰু কোভিড টেষ্ট কৰাৰ পিছত তেওঁলোকৰ দেহত কৰোণাৰ অৱস্থিতি ধৰা পৰে। আৰু সেই চাৰিজন আৰক্ষী হৈছে ক্ৰমে হাতগাঁও থানাৰ যি ভাৰপ্ৰাপ্ত বিষয়া দেৱজিৎ মহন্তৰ দেহৰক্ষী ৰাহুল কলিতা, কনিষ্টবল কাংকন দাস ডিম্বেশ্বৰ দাস আৰু মহিলা কনিষ্টবল ৰেণু ইংটিপি। আৰু এই চাৰিজন লোকৰ চাৰিজন আৰক্ষীৰ লোকৰ গাত কৰোণা ধৰা পৰাৰ পিছতে নিশ্চিতভাৱে শংকিত হৈ পৰিছে হাতগাঁও আৰক্ষী থানাৰ আন আৰক্ষীসকল। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱাকালিৰ ভাগত তেওঁলোকৰ গাত কৰোণা ধৰা পৰাৰ পিছতে তেওঁলোকক কালিয়ে যে খানাপাৰা যে কোভিড টেষ্টিং চেণ্টাৰ কোভিড হস্পিটেললৈ লৈ যোৱা হৈছে, তেওঁলোকক চিকিৎসাৰ ব্যৱস্থা কৰাইছে। কিন্তু এই থানাখনৰ কিন্তু এতিয়ালৈকে কোনো চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰা নাই। আৰু মোৰ লগত এজন স্থানীয় লোক আছে, মই তেওঁৰ পৰা এই বিষয়ে কিছু কথা জানিব বিচাৰিম, মানে কি ক'ব এই ক্ষেত্ৰত? আচলতে এই কোভিড নাইণ্টিনৰ ক্ষেত্ৰত মানে সাংবাদিক বন্ধুসকলৰ লগতে আৰক্ষী প্ৰশাসন, আশাকৰ্মী, নাগৰিক সমিতি আদি কৰি যিসকল MPWP আদি সকলোখিনিয়ে যুদ্ধংদেহী মনোভাৱে কাম কৰিছে আৰু তাৰে বিশেষকৈ ভূমিকা লয় আৰক্ষী প্ৰশাসনে। কাৰণ আৰক্ষী প্ৰশাসন অবিহনে কোনো এটা অঞ্চলত পজিটিভেই হওক, হোম কোৱাৰেণ্টাইনে হওক, সেই অঞ্চললৈ বেলেগ হয়তো তেওঁলোকৰ লগত লৈহে যাব লাগে। আৰু দিনে ৰাতিয়ে আৰক্ষী প্ৰশাসনে যেনেধৰণে এই কোভিড নাইণ্টিনৰ ৰোধৰ কাৰণে, এই কৰোণা ভাইৰাছ ৰোধৰ কাৰণে যেনেধৰণৰ তৎপৰতা লৈছে, বা আজি দুখ লাগিছে যে হাতগাঁও আৰক্ষী থানাও ইয়াৰ কবলত পৰিল। চাৰিজনকৈ তেওঁলোকৰ বিষয়ববীয়া ইতিমধ্যে খানাপাৰাত এতিয়া চিকিৎসাধীন হৈছে, আমি আশা ৰাখিছোঁ তেওঁলোক আৰোগ্য হৈ আহিব। যিহেতুকে কৰোণা ভাইৰাছ বুলি কোৱা হয় আৰক্ষীসকলক, কিন্তু যোৱাকালিতে তেওঁলোকৰ দেহত কোভিড ধৰা পৰিছে, তাৰপিছতেই বাকী আৰক্ষী লোকসকলে আছে, আৰক্ষী বিষয়াই আছে, কিন্তু এই মুহূৰ্তলৈকে এই থানাখন এতিয়ালৈকে চেনিটাইজ কৰা হোৱা নাই, এইটো অভিযোগ উত্থাপন হৈছে, এই ক্ষেত্ৰত কি ক'ব আপুনি? সেইটোৱে আচলতে আটাইতকৈ দুখৰ বিষয় যে এটা অঞ্চলত এখন থানাত যেতিয়াই বস্তুখিনি ওলাই যায়, যেতিয়াই কোভিড নাইণ্টিনৰ পজিটিভৰ চাৰিজনকৈ বিষয়ববীয়া ইতিমধ্যে চিকিৎসাধীন হৈছে, লগে লগে আচলতে হেল্থ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা অকল হাতগাঁও বুলিয়েই নহয়, বিভিন্ন ঠাইত যি ধৰণৰ বিভিন্ন ঠাইত কণ্টেইনমেণ্ট জোন কৰাৰ পিছত সেই অঞ্চলৰ ৰাইজে আমাক অভিযোগ দিয়ে, আমাৰ অঞ্চলটো কিয় চেনিটাইজ কৰা নাই, আমাৰ অঞ্চলটোত আমাৰ চেনিটাইজ বেলেগত কৈছে, আমাক কিয় কৰা নাই। আমি কিন্তু নিৰুপায়, হেল্থ ডিপাৰ্টমেণ্টৰ লগত আমি বাৰম্বাৰ কথা পাতোঁ যে আপোনালোকে আহি চেনিটাইজৰ ব্যৱস্থা কৰক। আমিও গম পাইছোঁ বিভিন্ন অঞ্চলত দিনক দিনে বাঢ়ি গৈছে, হয়তো তেওঁলোকৰো সময়ৰ অভাৱ, তথাপি তাৰ মাজতে হয়তো অলপ চেনিটাইজৰ যদি ব্যৱস্থা কৰি দিয়ে থানাখন, নিশ্চয় তেওঁলোক অলপ হ'লেও শংকিত যিটো হৈ আছে তাৰ পৰা অলপ হ'লেও মুকলি হ'ব। হয়, নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব, যি সময়ত যি কৰোণা ভাইৰাছে সমগ্ৰ বিশ্বতে মহামাৰী ৰূপ ধাৰণ কৰি আছে, আৰু সেই কৰোণা ভাইৰাছৰ লগত সন্মুখ ভাগৰ পৰা যি আৰক্ষীৰ লোক আছে বা চিকিৎসা বিভাগৰ লগত জড়িত লোকক আছে, তেওঁলোকক কৰোণা ভাইৰাছ বুলি কোৱা হয়, তেওঁলোকক সন্মুখ ভাগৰ পৰা যুঁজ দি আছে। কিন্তু তাৰপিছত এতিয়া দেখা গৈছে যে এজনৰ পিছত আনজনকৈ এই কৰোণা যোদ্ধাসকল এই ৰোগত আক্ৰান্ত হৈছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে আৰক্ষীৰ যি বিভাগ আছে, এটা সংশ্লিষ্ট বিভাগ আছে, আৰক্ষীৰ যি উচ্চপদস্থ বিষয়া আছে, তেওঁলোকে যে এই থানাখন এই মুহূৰ্তলৈকে যে চেনিটাইজ কৰা হোৱা নাই বা এই লোকসকল যে আক্ৰান্ত হৈছে, তেওঁলোকৰ যিসকল লোক এতিয়ালৈকে আক্ৰান্ত হোৱা নাই বা তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকৰ চোৱাব টেষ্টৰ ব্যৱস্থা কৰিব লাগে আৰু সম্পূৰ্ণ থানা চৌহদ চেনিটাইজৰ কাৰণে ব্যৱস্থা কৰিব লাগে। খবৰ এক নিউজ এইটিনত পুনৰ সময় আন এটি চমু বাণিজ্যিক বিৰতি। মঙ্গলদৈ জিলা কাৰাগাৰত কৰোণাত আক্ৰান্ত কয়দী। কৰোণাত আক্ৰান্ত কয়দীজন ফৰিজল আলী মঙ্গলদৈ জিলা কাৰাগাৰত গণ সংক্ৰমণৰ আশংকা কৰা হৈছে। নিশাই ফৰিজল হকক মঙ্গলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। 1 জুলাইত চাইকেল চুৰিৰ গোচৰত ফৰিজলক প্ৰেৰণ কৰা হৈছিল জেললৈ। ফৰিজল আলীৰ ঘৰ দৰঙৰ অপৰিয়া চৰত। এগৰাকী কয়দী আক্ৰান্তৰ পিছতে আন কয়দীসকলৰ মাজত এই মুহূৰ্তত আতংকই বিৰাজ কৰিছে। আৰু গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ, তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পিছত এইবাৰ মঙ্গলদৈ কাৰাগাৰত ওলাল কোভিড নাইণ্টিন পজিটিভ কয়দী। এই সন্দৰ্ভত অধিক আমাক জনাব মঙ্গলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই। নিশ্চয়কৈ, দৰং জিলাৰ এতিয়া জিলা কাৰাগাৰত কৰোণা আতংক দেখিবলৈ পোৱা গৈছে।
এগৰাকী কয়দী ইতিমধ্যে করোনা পজিটিভ ওলাইছে আৰু ইয়াৰ লগে লগে ইতিমধ্যে জিলাখনৰ মূল কারাগারের সমগ্র পরিবেশ সেনিটাইজ করার ব্যবস্থা গ্রহণ করেছে। আমি জিলাখনৰ কথা যদি কওঁ তেতিয়াহলে কব লাগিব যে মুঠ আক্রান্ত সংখ্যা 285 গৰাকী আৰু ইয়াৰ লগতে আমি কব লাগিব জিলাখনৰ এজনৰ পিছত এজন ট্ৰেভেল হিষ্ট্ৰি নোহোৱা লোকৰ কিন্তু করোনা পজিটিভ ওলাইছে। যোৱাকালি ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে 4 গৰাকী চিকিৎসক আক্রান্ত হৈছে। বিশেষভাৱে কব লাগিব যে করোনা আক্রান্তৰ মূল দায়িত্ব থকা চিকিৎসক ইতিমধ্যে আক্রান্ত হৈছে আৰু ইয়াৰ লগে লগে মঙ্গলীয় সময়ত চিকিৎসালয় বন্ধ কৰি দিয়া হৈছে। যি জৰুৰীকালীন সেৱা এই সেৱাও কিন্তু বন্ধ কৰি দিয়া হৈছে, অন্য স্থানলৈকে স্থানান্তৰ কৰা হৈছে। আৰু জিলা কাৰাগাৰৰ এজন কয়দী আতংক যি আক্রান্ত হোৱাৰ লগে লগে ফৰিজুল আলী নামৰ যিজন কয়দী তেওঁক যোৱা 1 জুলাই তাৰিখে কৰায়ত্ব কৰা হৈছিলে অপৰিয়াৰ পৰা, কাৰণ তেওঁ চুৰি গোচৰত কৰায়ত্ব হৈছিলে। আৰু ইয়াৰ পিছত তেওঁক জিলা কাৰাগাৰলৈকে অনাৰ পূৰ্বে চোৱাইপ গ্ৰহণ কৰা হৈছিল আৰু ইয়াৰ পিছত এই চোৱাইপৰ ৰিপৰ্ট আহিলে যোৱা নিশা পজিটিভ। আৰু ইয়াৰ পিছতেই জিলাখনৰ মূল কাৰাগাৰ ইতিমধ্যে চেনিটাইজ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু ইয়াৰ লগতে ক'ব লাগিব প্ৰায় ভিতৰত থকা 150 কয়দী ইতিমধ্যে চোৱাইপ সংগ্ৰহ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে জিলা প্ৰশাসনে, লগতে আৰক্ষী লোকসকলৰ চোৱাইপ গ্ৰহণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। কাজিরঙার গেলেকিত অঘটন, পথারত বিদ্যুৎ পরিবাহী তার ছিগি পড়ল কৃষকর গাত, থিতাতে নিহত হয় কৃষক তাবু বাবু সাউতাল। টুটু বাবু সাউতাল নামৰ কৃষকগৰাকী থিতাতে মৃত্যু আঁকোৱালি লয়। পুনৰ জনাইছো, কাজিরঙার গেলেকিত এই অঘটন সংঘটিত হয় পথারত বিদ্যুৎ পরিবাহী তার ছিগি পড়ল কৃষকর গাত আৰু থিতাতেই নিহত হয় কৃষক টুটু বাবু সাউতাল নামৰ দুর্ভোগীয়া লোকজন। গুরুজনের জন্মস্থান বটদ্রবাত কৃত্রিম বান দোল মন্দিরলৈ ভাবুকি এই মুহূর্তত আমি জানাইছো বটদ্রবাত কৃত্রিম বানের সৃষ্টি হয়েছে আর হাহাকার অবস্থার সৃষ্টি হয়েছে তাত থাকা লোকসকলের মাজত। কৃত্রিম বানত কক বকাবলগীয়া হয়েছে বটদ্রবাবাসী। মুঘলদার বরষুণের ফলত কৃত্রিম বানের সৃষ্টি হয়েছে গুরুজনের জন্মভূমি বটদ্রবাত। বটদ্রবাত কেজনমান দুষ্ট প্রকৃতির লোকের বাবে কৃত্রিম বানের কবলত পড়েছে 15খনতকৈ অধিক গাঁও। বুর গেছে কেবা হাজার বিঘা শালি ধানের খেতে, মূরে কপালে হাত দিবলগিয়া হয়েছে বটদ্রবা অঞ্চলের মৎস্যপালক সকলে। বাঢ়নী পানিয়ে শ শ মৎস্যপালকর পুখুরী বুড়াই পেলাত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে। গুরুজনা বহু স্মৃতি বিজড়িত ঐতিহাসিক শান্তিজানের এটা মূরত কেবাটাও পুখুরী খান্দি দিয়ার ফলতেই ওলাই যাব পৰা নাই শান্তিজানের জলধারা। আর যার ফলস্বরূপে এই অঞ্চলের মানুষের ঘর দুয়ার, নামঘর, মসজিদ, বিদ্যালয় আদি বানর কবলত পড়েছে। অতিকৈ ক্ষতিগ্রস্ত হওয়া গাঁও কেখন হল বটদ্রবা বরহিসা, বটদ্রবা সরুহিসা, ঘুমুরাগুড়ি, লালুমগাঁও, বটামারি, কেরিমেরি, ধুনিয়া ভেটি পথার, গা খজুয়া আদি গাঁও বিস্তর ক্ষতি হয়েছে। কলিয়াবরের এখন বিদ্যালয় চৌহদত উত্তপ্ত পরিস্থিতি। লকডাউনের সময়ত ছাত্র ছাত্রীর অহা চাউল প্রধান শিক্ষয়িত্রীগিয়ে বিতরণ করার পরিবর্তে বিদ্যালয়ের রুমের ভিতর তলা মারি থার বাবেই সৃষ্টি হয় এক উত্তপ্ত পরিস্থিতির। কলিয়াবর শিক্ষাখণ্ডর অন্তর্গত লক্ষণা বন্ধা প্রাথমিক বিদ্যালয়ত সংঘটিত হয় এই দুর্নীতি। বিদ্যালয়খনের প্রধান শিক্ষয়িত্রী সবিতা রাণী বিশ্বাসের বিরুদ্ধে গুরুতর অভিযোগ অভিভাবকর ছাত্র ছাত্রীর। প্রধান শিক্ষয়িত্রীগিয়ে তিনটা কিস্তিত বিদ্যালয়খনের ছাত্র ছাত্রীর নামত আবন্টিত হওয়া চাউল সংগ্রহ করে, যদিও প্রথম কিস্তিত ছাত্র ছাত্রীসল 1 কিলো 200 গ্রামক চাউল বিতরণ করিয়েই বাকি দুটা কিস্তির চাউল আর ধন আত্মসাত করার অভিযোগ উত্থাপিত হয়। আর ইয়ার পিছতে উত্তেজিত অভিভাবকসকলে চাউল বিচারি বিদ্যালয় প্রবেশ করার খবর লাভ করে প্রধান শিক্ষয়িত্রীগিয়ে উপস্থিত হয় বিদ্যালয়খনত। কিন্তু ছাত্র ছাত্রী তথা অভিভাবকর রুদ্রমূর্তির সংবাদ মাধ্যমের ক্যামেরা দেখি পুনের পলায়নের চেষ্টা চলায় প্রধান শিক্ষয়িত্রীগিয়ে। আমি চাউল খোৱা শুনিছোঁ 5 বস্তা আছিলে, এতিয়া 3 বস্তা আধা পাইছে। চাউল আছিলে লকডাউনৰ আগত আহি জমা হৈ থকা চাউলহে আছিলে। এইটো লকডাউনৰ চাউল আমি নাজানো, তাকে লৈতো প্ৰতিবাদ কৰিছোঁ। লকডাউনৰ চাউল পইচা এইবোৰ আমি নাজানো। এইটো লকডাউনৰ আগত যিটো খানাৰ কাৰণে ওপৰৰ পৰা চাউল আহে, সেইটো হঠাৎ লকডাউন হৈ যোৱাৰ কাৰণে চাউলটো ষ্টক আছিলে। এইটো চাউলহে ল'ৰা ছোৱালীক 1 কেজি 300 গ্ৰামকৈ দিছে, বাকী দিয়া নাই। আৰু লকডাউনৰ হিচাপে যিখিনি চৰকাৰে সাহাৰ্য দিছে সেইখিনি দিয়া নাই। হেডমাষ্টাৰে কি একো নাজানেনে? গোটেই স্কুলক পইচা দিছে, আমাৰ লক্ষণা বন্ধা স্কুলত কিয় পইচা নাই? চাউলখিনি তেওঁ জানো গোটৰ হিচাপে ৰাখি দিব পাৰে, সেইটো হ'ব, সেইটো হ'লে হ'ব নেকি? লক্ষণা বন্ধাৰ ৰাইজ আছে, মানুহৰ লগত যোগাযোগ কৰিলেও আমি বিচাৰোঁ যাতে এইখন গুৱাহাটী বিশ্বনাথৰ
গুৱাহাটী বিশ্বনাথৰ মাজত যাতায়াত বন্ধ কৰা হৈছে। কৰোণাৰ গণ সংক্ৰমণ ৰোধৰ বাবে গুৱাহাটী আৰু বিশ্বনাথৰ মাজত যাতায়াতত নিষেধাজ্ঞা আৰোপ কৰিছে জিলা প্ৰশাসনে। গুৱাহাটীৰ বেংক বিষয়া বিজয় শংকৰ দাসৰ পৰা সংক্ৰমিত হৈ এতিয়ালৈকে আক্ৰান্ত হৈছে 33 জন লোক আৰু ইয়াৰে 4 জন উপায়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰী। কোভিড-19ত আক্ৰান্ত হোৱা তপন কুমাৰ সাহা নামৰ কৰ্মচাৰীজনৰ সংস্পৰ্শলৈ অহা 3 জন কৰ্মচাৰীৰ দেহত নতুনকৈ পোৱা হৈছে কোভিড-19 পজিটিভ। আৰু ইয়াৰে 2গৰাকী উপপঞ্জীয়ক কাৰ্যালয়ৰ কৰ্মচাৰী ক্ৰমে দীপ ভূঞা আৰু চিনু বৰা শইকীয়া। পৰিকল্পনা আৰু উন্নয়ন বিভাগৰ কৰ্মচাৰী মুকুল বৰকটকে দেহতো ধৰা পৰিছে কোভিড-19ৰ অৱস্থিতি। বিশ্বনাথৰ পৰা আগবঢ়াইছো আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ এক প্ৰতিবেদন। বিশ্বনাথৰ উপায়ুক্তৰ কাৰ্যালয়ত এতিয়া কৰোণাৰ আতংক। উপায়ুক্ত কাৰ্যালয় বিল্ডিঙত থকা উপপঞ্জীয়কৰ কাৰ্যালয়ৰ তপন কুমাৰ সাহা নামৰ এজন ব্যক্তি প্ৰথমে কৰোণাত আক্ৰান্ত হৈছিল আৰু ইয়াৰ পিছতে কালি নিশা এই উপায়ুক্ত কাৰ্যালয়ৰ 3জনকৈ লোক কৰোণাত আক্ৰান্ত হোৱাৰ তথ্য ইতিমধ্যে প্ৰকাশ পাইছে আৰু ইতিমধ্যে এটাৰ পিছত আন এটা আচলতে বিভাগলৈ এই যি কৰোণাৰ সংক্ৰমণ ঘটিছে। কাৰণ তপন কুমাৰ সাহা ইয়াত প্ৰথম কৰোণাত আক্ৰান্ত হৈছিল, ইয়াৰ পিছত এতিয়া 3জন আক্ৰান্ত হৈছে আৰু গুৱাহাটীৰ বেংক বিষয়া বিজয় শংকৰ দাস বিশ্বনাথ চাৰিআলিলৈ অহাৰ পিছতে ইয়াত গণ সংক্ৰমণ আৰম্ভ হৈছিলে। ইয়াত ইতিমধ্যে 33জনকৈ লোক এতিয়া গণ সংক্ৰমণৰ জৰিয়তে কৰোণাত আক্ৰান্ত হৈছে আৰু ইয়াৰ লগে লগে এতিয়া দেখিবলৈ পোৱা গৈছে যে জিলা প্ৰশাসনেও কিছু কঠোৰ হৈছে। তেওঁলোকে কিছু নতুন নিয়ম বা নিষেধাজ্ঞা ইয়াত আৰোপ কৰিছে। গুৱাহাটী আৰু বিশ্বনাথৰ মাজৰ যি যোগাযোগ, সেই যোগাযোগত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। কোনো লোক গুৱাহাটীলৈ যাব নোৱাৰিব বা গুৱাহাটীৰ কোনো লোক বিশ্বনাথলৈ আহিব নোৱাৰিব, কাৰণ গুৱাহাটীত কৰোণাত আক্ৰান্ত হোৱা লোক বিশ্বনাথলৈ আহি যাতে এই যি গণ সংক্ৰমণ সেই গণ সংক্ৰমণ যাতে বৃদ্ধি কৰিব নোৱাৰে তাৰ প্ৰতি ইয়াত দৃষ্টি ৰখা হৈছে। আৰু লগতে বিশ্বনাথৰ পৰা কোনো লোক গৈ যাতে কৰোণাত আক্ৰান্ত হৈ পুনৰ বিশ্বনাথলৈ গুৱাহাটীৰ পৰা উভতি আহিব নোৱাৰে বা নাহে তাৰ প্ৰতি লক্ষ্য ৰাখি এই নিষেধাজ্ঞা ইয়াত আৰোপ কৰা হৈছে। আৰু ইয়াৰ লগে লগে এতিয়া দেখিবলৈ পোৱা গৈছে উপায়ুক্ত কাৰ্যালয়ৰ বহুকেইটা বিভাগ ইতিমধ্যে চিল কৰি দিয়া হৈছে, কাৰণ এতিয়াও এই কাৰ্যালয়টোৰ বহু কৰ্মচাৰী যি স্বাব পৰীক্ষা কৰাইছিলে তেওঁলোকৰ স্বাবৰ ফলাফল আহিবলৈ এতিয়াও বাকী আছে। সেয়েহে সেই ফলাফল অহালৈকে কেইবাটাও বিভাগ ইতিমধ্যে বন্ধ কৰি ৰখা হৈছে। যিকেইটা আচলতে অতি প্ৰয়োজনীয় বিভাগ, যিকেইটা এই দুৰ্যোগৰ সময়ত যিকেইটা বিভাগৰ আচলতে কাম কাজ চলিব লাগে সেইকেইটা বিভাগে ইয়াত এতিয়া আচলতে খোলা আছে আৰু কিন্তু বাকী সকলো বিভাগ ইতিমধ্যে বন্ধ কৰা হৈছে যাতে কৰোণাৰ সংক্ৰমণ এই উপায়ুক্ত কাৰ্যালয়ত ৰোধ কৰিব পাৰি, যাতে কৰোণাৰ সংক্ৰমণ সমগ্ৰ জিলাখনতে ৰোধ কৰিব পাৰি তাৰ বাবে আচলতে জিলা প্ৰশাসনে কাৰ্বি আংলঙত কৰোণাৰ গণ সংক্ৰমণ। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ আৰু 3জন কৰোণাত আক্ৰান্ত হৈছে। 2জন EM আৰু 1জন MAC কোভিড পজিটিভ। কৰোণাত আক্ৰান্ত EM অমৰ সিং পিছ আৰু ৰূপ সিং তেৰণ। কৰোণাত আক্ৰান্ত লাংফেৰ পৰিষদীয় সমষ্টিৰ MAC ৰাম সিং টিমো। আনহাতে পৰিষদৰ CEM তুলিৰাম ৰংহাঙৰ পত্নী কাছে তেৰণ পি আৰু পুত্ৰ চেংকান ৰংহাং কোভিড পজিটিভ। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ EM খনসিং ৰংপি কোভিডত আক্ৰান্ত হোৱাৰ পাছতেই পৰিষদত ইজনৰ পিছত সিজনৰ দেহত ওলাইছে কোভিড-19 পজিটিভ। বঙাইগাঁৱৰ টুনিয়া নৈত উপঙিছে হাজাৰ হাজাৰ মাছ। বঙাইগাঁৱৰ শোধানগৰকে ধৰি একাংশ উদ্যোগৰ বৰ্জিত পদাৰ্থই নৈখন প্ৰদূষিত কৰাৰ ফলত মাছকে ধৰি জলজ প্ৰাণীৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপিত হৈছে। পুৱাৰে পৰা টুনিয়া নৈত হাজাৰ হাজাৰ মৃত আৰু অৰ্ধমৃত মাছ উপঙি অহা নৈপৰীয়া ৰাইজে প্ৰত্যক্ষ কৰে। মাছসমূহ ধৰাৰ বাবে মূলাগাঁও, ধলাগাঁও, দেৱানগাঁও, বৰখাটা, নগৰীয়াগাঁও, বৈতামাৰী আদি বিভিন্ন অঞ্চলত শ শ লোক নামি পৰিছে নৈত। পানীত তেলৰ চামনি বৈ অহাৰ লগতে দুৰ্গন্ধই চানি ধৰিছে কাষৰীয়া অঞ্চল। বঙাইগাঁও শোধানগৰৰ মাজেৰে বৈ অহা নৈখনত বৰ্জিত পদাৰ্থ এৰি দি অহাৰ অভিযোগ উত্থাপন কৰি ৰাইজে ক্ষোভ প্ৰকাশ কৰে।
শোধনাগাৰটোৰ এনে কাণ্ডৰ ফলত নৈখন প্ৰদূষিত হোৱাত সংকটত পৰিছে মাছকে ধৰি অন্যান্য জলজ প্ৰাণীসমূহ। আনহাতে প্ৰদূষিত নৈৰ পানীয়ে ক্ষতি সাধন কৰিছে বহু কৃষিভূমিও। শেহতীয়াভাৱে নিউ বঙাইগাঁৱৰ ব্ৰহ্মপুত্ৰ কাৰ্বন ফেক্টৰীটোৱে নৈখনত বৰ্জিত পদাৰ্থ পেলাই অহাত প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে, যাৰ ফলত সময়ে সময়ে নৈখনত মাছকে ধৰি জলজ প্ৰাণীৰ মৃত্যুমুখত পৰিছে। স্থানীয় ৰাইজে জিলা প্ৰশাসন তথা উদ্যোগসমূহক নৈখন প্ৰদূষণমুক্ত কৰাৰ দাবী জনাই আহিছে যদিও কোনো গুৰুত্ব প্ৰদান কৰা নাই। এই সন্দৰ্ভত আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ এক প্ৰতিবেদন আগবঢ়াই খবৰ নিউজ 18ৰ পৰা বিদায় লৈছো। বঙাইগাঁও টুনিয়া নৈ ব্যাপক প্ৰদূষণ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু প্ৰদূষণৰ মূলতেই হৈছে বঙাইগাঁও শোধনাগাৰ তথা ব্ৰহ্মপুত্ৰ কাৰ্বন ফেক্টৰী বুলি অভিযোগ উত্থাপন হৈছে আৰু তেওঁলোকৰ বৰ্জিত পদাৰ্থসমূহ এই নৈখনত উটুৱাই দিয়াৰ ফলত এতিয়া মৎস্যকুললৈ ভাবুকি আহিছে। মাছৰ এইদৰে মৃত্যু হোৱাত সচেতন মহলে উদ্বেগ ব্যক্ত কৰা পৰিলক্ষিত হৈছে। মই স্থানীয় যুৱক এজনৰ কাষত যাব বিচাৰিছোঁ, আজি কি দেখিছে? আজি দুপৰীয়া আপোনাৰ 10 মান বজাৰ পৰা 11 মান বজাৰ পৰা অজস্ৰ মাছ আপোনাৰ ভাহি অহা দেখিবলৈ পোৱা গৈছে নদীত। আচলতে প্ৰকৃতিৰ অপূৰ্ব সৃষ্টি এই টুনিয়া নদীখনত। দীৰ্ঘদিনৰ পৰা বঙাইগাঁও IOCL বঙাইগাঁও ব্ৰহ্মপুত্ৰ কাৰ্বন ফেক্টৰীয়ে তেওঁলোকৰ যিমানবিলাক বৰ্জিত বিষাক্ত ৰাসায়নিক পদাৰ্থ আছে এই পদাৰ্থবিলাক এই নৈখনত পেলাই দিয়ে। আচলতে নৈখন তেওঁলোকে ড্ৰেইন হিচাপে ব্যৱহাৰ কৰিছে। তেওঁলোকৰ যিমানবিলাক বৰ্জিত ৰাসায়নিক পদাৰ্থ নদীখনত পেলাই দিয়ে আৰু পেলাই দিয়াৰ ফলত নদীৰ পানীখিনি ৰংচুৱা হৈছে। নদীত এটা আপোনাৰ তেলৰ এটা প্ৰলেপ পৰি আছে আৰু নদীখনৰ সততে মাছবিলাক মৃত হৈ থকা আমি দেখিবলৈ পাওঁ। আজিৰ এই কথা নহয়, এই কথাটো বহুত দীৰ্ঘদিনৰ পৰা চলি আহিছে। কেৱল সেয়াই নহয়, এই নৈখনৰ পানী আপোনাৰ বৃহত্তৰ অঞ্চলটোৰ খেতিয়ক ৰাইজে খেতিপথাৰত ব্যৱহাৰ কৰাৰ কাৰণে আপোনাৰ খেতি মাটি নষ্ট হৈছে। আপোনাৰ এই অঞ্চলৰ যিমানবিলাক গৰু ছাগলী আছে, গৰু ছাগলীবিলাকে আপোনাৰ এই নদীখনৰ পৰা তৃষ্ণা নিবাৰণ কৰে, ফলত গৰু ছাগলীবিলাকে বিভিন্ন ধৰণৰ বেমাৰৰ সন্মুখীন হৈছে। গতিকে আমি IOCLক আমি অনুৰোধ জনাইছোঁ, ব্ৰহ্মপুত্ৰ কাৰ্বনক আমি অনুৰোধ জনাইছোঁ, অনতিপলমে তেওঁলোকৰ এই কাৰ্য বন্ধ কৰিব লাগে। নহ'লে আমি বৃহত্তৰ এই অঞ্চলবাসী ৰাইজে আমি আপোনাৰ সেউজ ন্যায়াধীকৰণত আপুনি গছৰ ৰুজু কৰিব পূৰ্বে আপোনালোকে আবেদন নিবেদন কৰিছিল কি কৰিছে? অজস্ৰবাৰ আবেদন নিবেদন কৰা হৈছিল বঙাইগাঁও জিলা প্ৰশাসনক, কোৱা হৈছিল যে এই কাৰ্য বন্ধ কৰিব লাগে। IOCLক অনুৰোধ কৰা হৈছিল যে এই কাৰ্য বন্ধ কৰিব লাগে। বহুতবাৰ ইয়ে বাতৰিও হৈছিলে, নিউজ হৈছিলে, কিন্তু কোনো তেওঁলোকে গুৰুত্ব নিদিয়ে, কোনো গুৰুত্ব নিদিয়ে আৰু প্ৰত্যেক বছৰে তেওঁলোকে আপোনাৰ এই নদী নৈখনত তেওঁলোকৰ বৰ্জিত পদাৰ্থবিলাক পেলাই দিয়ে। প্ৰত্যেক শনিবাৰে শনিবাৰে এই নদীখনত পেলাই দিয়ে, ফলত কি হয়, নৈখনৰ পৰা এক ব্যাপক এক দুৰ্গন্ধ ওলাই থাকে। দুৰ্গন্ধৰ ফলত এই অঞ্চলৰ মানুহে আপোনাৰ ব্যাপকভাৱে সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। ৰাইজৰ দাবী যে আপত্তি হে, কিন্তু কোনো দিনো কৰ্ণগোচৰ নহ'ল প্ৰশাসন বা বঙাইগাঁও শোধনাগাৰ কি ক'ব? এই নৈখন বিষাক্ত হোৱাৰ কাৰণে অকল মাছে নহয়, বিভিন্ন জন্তু ইয়াত পানী খায়, গতিকে সেইবিলাক জন্তুৰো কিছুমান ক্ষতি হৈছে। গতিকে এই নদীখন ছেভ কৰাৰ কাৰণে আমি প্ৰশাসনক বাৰম্বাৰ জনাই আহিছোঁ যে টুনিয়া নদীখন IOCL আৰু ব্ৰহ্মপুত্ৰ কাৰ্বন ফেক্টৰীয়ে বিষাক্ত কৰি আছে আমাৰ টুনিয়া নদীখন। গতিকে এই নদীখন ছেভ কৰাৰ কাৰণে প্ৰশাসন আমি অৱগত কৰিছোঁ আৰু প্ৰশাসনে এইটো কোনো গুৰুত্ব দিয়া নাই। গতিকে আমি আজিও